इसका? बेटा, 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 बहुत ऊपर लेने की, बेटा, उठो, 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 उठो। बहुत दुख पाला निकी देता बहुत मिठाई से बेटा पड़े के इत की पड़ आ तलर निचिना ओ सेकारणे पिछल खाले आरोही कथा जो तुम घी पेल देखिला ना इतना कि हल लगे लगे साफा कर पेल ना घी पेलैसा इन इन हूस नाथा ने आरोही अक आन कथा भाबा साधारण काम जो भल्के ना तेहले घर चलाबा के देवता फूलते पड़ गल आसलते आकाश देवता रूम लगला बहुत कष्ट पासे आरोही एबूर साफा कर पेल इतना ना कार ककाल दांगे ठीक ना आरोही प्लीज काम अलग चाय चिंती कर और ना नक देता बोला मालिश कर दिले भाल पाई भाल बार पा कि विषासे एक कम भल्के निदे घी पेलाले बार पेलाले कि लगे मसी तो थब लगे सरकार अपनी आज यह बयस आघात पाले ने मेघना तुम सचाक आमार कारणे बहुत चिंता करा आपनालोकर चिंता तो करिबै लागिब आफ्टर अल मोर डांगर बोरि एटा काम करासु कि काम मा अकनमान तेल गरम करि आना देउतारक मालिश करि दिया भाल पाबो मय मोर हातर जुरत कय तुमार हातर जुर बेसी देउतारे भाल पाबो पाइबा नहय क्या नारे रख मैं तेल लो उलुटा मैं फैसल बुढ़र भूरी मालिश कर लगे
रक्षा करम बुलि भाबिसिलु किन्तु बय हब दिया म सकलो बुझिछु तुमि नै कानिबा बय मु देउतार आगो दुखी हो जाले तेउ मु कियो इमान बेया पाय प्लीज बात दिया नै बुझ मिसाते अशान्ति हब एतिया तुमि नतुन जे लाहे लाहे जेतिया बहुते तुमक बुझिब सबा तुमक सकलो आकुआलि लब तथापि अलपमान एरा धरा करिबै लागिब তেওঁক আৰু কিমান বুজাম তুমিতো দেখিলাই তেওঁৰ ব্যৱহাৰ গতিকে অলপ সহ্য কৰাই ভাল নহ'লে মিছাতে মা দেউতাই দুখ পাব ঠিকেই কৈছা নেকান্দিবা নাপাবনে ইমান ধুনীয়াকৈ মালিছ কৰিছো তোমাৰ কষ্ট হৈছে নহয় হ'ব দিয়া থোৱা নাই নাই কিহৰ কষ্ট মাক দেউতাকৰ শুশ্ৰূষা কৰিব পৰাটো সৌভাগ্যৰ কথা তোমাৰ দৰে বোৱাৰী থাকিলে সংসাৰবোৰ বৰ সুখৰ হ'ব মই আৰোহীকো বুজাওঁ সেইবাবে অলপ ভাবি চিন্তি চলিবলৈ কওঁ কিন্তু মন নিদিয়ে নহয় আচলতে এইখন ঘৰৰ পৰিৱেশত থাকি সপোন দেখা যেন হৈছে গাড়ী কাপোৰ গহনা অনবৰতে সেইবোৰ কথাই চিন্তা কৰি থাকে সেইবোৰ ভাবি অন্যমনস্ক হৈ থাকোঁতেইতো আপোনাৰ এইটো গতি হ'ল তাকেই আৰোহীক বোৱাৰী কৰি ভুলেই কৰিলো যেন পাইছো একো নাই মই আছো নহয় আপোনাৰ বোৱাৰী বেয়া হ'বলৈ মই একোৱেই নিদিওঁ দেউতা মোক ক্ষমা কৰি দিয়ক দেউতা ক্ষমা কৰিলে জানো মোৰ বিষ কমিব মই আপোনাক মালিছ কৰি দিওঁ কোনো দৰকাৰ নাই তুমি মালিছ কৰিলে যদি মোৰ বিষ বেছি হয় দেউতা দিয়ক নহ'লে মালিছ কৰিবলৈ যেনেকৈ কষ্ট দিছে তেনেকৈ ভালো কৰক আৰু আপুনি চিন্তা নকৰিব দেউতা বেলেগ কাম নেজানিলেও এইবোৰ কাম ভালকৈ জানে গাঁৱৰ ছোৱালী যে আহা কৰা মালিছ চাবা দেউতা যাতে দুখ নাপায়
দেউতা মই আহো ৰব অঁ যোৱা মা কত দেউতা কত মা দেউতা আরে সোনকালে আজি ভাল খবর আছে ইমান যে ফুটিত আহিছ কচোন কি ভাল খবর আছে আইতা তুমি নিজে চিন্তা করা এটা ভাল খবর আছে আজি বহুত ডাঙর ভাল খবর ভাবাচোন কি হব পারে ভাবা মন মা আরে মা ভাল খবর আছে ভাবাচোন কি হব পারে তয়ে কো আকো আরে তুমি ভাবা না কওকচোন ভাবাচোন এটা ভাল খবর মোর ক্ষেত্রত কি হব পারে বটারা মরিল নাকি মা সেইটো খবর মই এনেকে দিব পারো নাকি কোরবার লটারি টাকা পয়সা হব না তো এক লটারি টিকেট কাটি থাকো নহয় আইতা আইতা খেবু নহয় ভাল কথা বাবা ভাল কথা মোর মোর উন্নতির কথা বাবা কিনো পেংলাই করি আছো ক যদি ক মা মোর বিকমর রিজাল্ট দিছে আর মই বাবা কি কি করব পর মই আরে বাবা কি ক মই ফার্স্ট ক্লাস পাইছো কি ও হে ভগবান তোমার কোটি কোটি প্রণাম এই ঘরখনক যে তুমি চকু মেলি চালা সাবি তো এবার ভাল চাকরি পাবি আকাশত দরে তই ডাঙর মানুষ হবি আইতা কি ঠিক মই কি জানি তাতকৈও ডাঙর মানুষ হম ভগবানে তোর আশা পূরণ কর মোর আশীর্বাদ সদায় তোর লগত আছে আর তো কষ্ট করলে কেউ নারিবি পিছে মই চাকরি নকরো এটা এটা মই আরো একটা বিজনেস ম্যানেজমেন্টর কোর্স করি আর তার পিছত নিজের বিজনেস আরম্ভ করি কি তো আরো পড়িবি কিন্তু সেইবোৰ কৰিবলৈ পইচা কত সি যদি ইচ্ছা কৰিছে পঢ়াক দিয়া মই আকাশক কম তাৰ পঢ়াৰ খৰচ দিবলৈ সি কথা দিছিল নহয় মুনক সি সকলো কথাতে সহায় কৰিব বুলি দাদাই যেন সহায় কৰিবলৈ দিবহে মই আকাশক জানো সি এই ক্ষেত্ৰত প্ৰকাশৰ কথা নুশুনে অঁ এটা তুমিয়ে কথা পাতিবা অঁ হ'ব দে মই কথা পাতিম মা মা তুমি চাই থাকা কেনেকে মই সিহঁতৰ ঘৰৰ ভিতৰত সোমাই সিহঁতৰ ঘৰখন ধ্বংস কৰি দিম আকাশৰ পৰা আঁতৰি থাকিবলৈ মই মোৰ মৰমৰ ভণ্টীজনীৰ পৰা কিয় আঁতৰত থাকিম আকাশৰ পৰা এনেকৈ আঁতৰত থাকিলে মোৰ প্ৰতি দেখোন তাইৰ বেছি সন্দেহ বাঢ়িবহে তাই নিশ্চিত হ'ব যে মই এতিয়াও আকাশৰ প্ৰতি থকা ভাল পোৱা ত্যাগ কৰিব পৰা নাই তেতিয়া দেখোন মই গোটেই জীৱনৰ বাবে তাইৰ মুখামুখি হ'ব নোৱাৰিম আৰু পেহি কি বুজাম আস্থা তই স্ট্রং হব লাগিব তই আকাশৰ সন্মুখতো স্ট্রং হব লাগিব কেৱল আৰোহী কি নহয় আকাশকো বিশ্বাস কৰাব লাগিব তোৰ যে আকাশৰ প্ৰতি কোনো দুৰ্বলতা নাই